তিনি বছৰৰ মোৰ নিস্বাৰ্থ প্ৰেমৰ উপহাৰ যদি এয়াকেই দিব খুজিছা তেন্তে বিশ্বাস কৰা, মই হাঁহি মুখেৰেই তোমাৰ এই উপহাৰ গ্ৰহণ কৰিম। মোৰ ভালপোৱা, মোৰ হৃদয়ক ভৰিৰে গচকি মোহাৰি যদি তুমি মোৰ দৰে এজন পাগল প্ৰেমিকৰ কাষৰ পৰা আঁতৰি যাব বিচাৰিছা, তুমি যাব পাৰা। মই তোমাক বাধা নিদিওঁ। তুমি যদি সুখী তেন্তে তুমি তাকেই কৰা। মোৰ চকুলো দেখি যদি তুমি সুখ অনুভৱ কৰা তেন্তে তোমাৰ সেইকণ সুখৰ বাবে মোৰ চকুলোৰ নৈ বোৱাবলৈও মই সাজু। তুমি মাথো সুখত থাকা। তুমি আঁতৰি গলা বুলি মই তোমাক বেয়া নাপাওঁ। তুমিতো জানাই মই বেয়া পাবলৈ শিকা নাই, শিকিলোঁ মাথো ভাল পাবলৈ।